এতি আজব জলসিঞ্চন আঁচনি। 33 বছৰে কৃষকে নাপালে পানী, কিন্তু কৰ্মচাৰীয়ে লাভ কৰি আহিছে দৰমহা। এয়া অসমৰে কাহিনী। এই আজব জলসিঞ্চন বিভাগৰ আঁচনিটো আছে ঢিঙৰ 8 গাঁৱত। 1987 চনত স্থাপন কৰা হৈছিল এই জলসিঞ্চন আঁচনিটো। নিযুক্তিও দিয়া হৈছিল 10জনকৈ অধিক বিষয়া কৰ্মচাৰীক। ইতিমধ্যে আঁচনিটোত নিয়োজিত কেইবাগৰাকী কৰ্মচাৰীয়ে অৱসৰ গ্ৰহণ কৰিছে। অতি পৰিতাপৰ বিষয় এই যে জলসিঞ্চন বিভাগে স্থানীয় কৃষকসকলক জলসিঞ্চনৰ সুবিধা দিবলৈ সক্ষম নহ'ল। ঢিঙৰ এই জলসিঞ্চন আঁচনিটোত বৰ্তমানেও নিয়োজিত হৈ আছে 4জনকৈ বিষয়া কৰ্মচাৰী। দৰমহা লাভ কৰি আহিছে সময়মতে, কিন্তু বঞ্চিত কেৱল কৃষকসকলহে। 1987 চনৰ পৰা 2013 চনলৈকে এটি টিঙৰ চালিঘৰতে চলাই আহিছে কাম কাজ। 2014 চনত প্ৰায় 49 লাখ টকা ব্যয়েৰে নতুনকৈ নিৰ্মাণ কৰা হৈছিল ঢিঙৰ 8 গাঁৱৰ এই আঁচনিটো। কিন্তু স্থাপন কৰা হ'ল যদিও কৃষকক পানী যোগান ধৰিবলৈ সক্ষম নহ'ল ব্যাগম জলসিঞ্চন বিভাগ। একমাত্ৰ জলসিঞ্চন বিভাগৰ সদিচ্ছা নথকাৰ বাবে ঢিঙৰ কৃষকসকলে নিজাববীয়াকৈ পাম্পৰ জৰিয়তে পানী যোগানৰ ব্যৱস্থা কৰিবলগীয়া হৈছে। সেয়ে কৃষকসকলে ঢিঙৰ জলসিঞ্চন আঁচনিটো কাৰ্যক্ষম কৰি পানী যোগানৰ ব্যৱস্থা কৰিবলৈ অনুৰোধ জনাইছে চৰকাৰক। কিন্তু চৰকাৰে জানো শুনিব নুশুনে। কৃষকসকলৰ উন্নয়নৰ কাৰণে বিভিন্ন আঁচনি গ্ৰহণ কৰিছে। এই আঁচনিসমূহৰ জৰিয়তে কৃষকসকলে নিশ্চয় ইয়াৰ উপকৃত হৈছে বুলি আমি অনুভৱ কৰোঁ। কিন্তু এই কৃষকসকলৰ যি সমস্যা, এই সমস্যাৰ লগত বিশেষভাৱে এটা বিভাগ আছে, এই জলসিঞ্চন বিভাগটো। এই জলসিঞ্চন বিভাগটোৰ পৰা আমাৰ বৃহত্তৰ ঢিং অঞ্চলৰ কৃষকসকল সদায় বঞ্চিত হৈ আহিছে, আজিও বঞ্চিত হৈ আছে। 1987 চনতে সেই সময়ৰ মন্ত্ৰী প্ৰয়াত দিগেনচন্দ্ৰ বৰাৰ ব্যৱস্থাপনাত, বৰাদেৱৰ ব্যৱস্থাপনাত ইয়াত এটা জলসিঞ্চনৰ কাৰ্যালয় মুকলি কৰিছিলে। কেইবাগৰাকী বিষয়া কৰ্মচাৰীক ইয়াত নিযুক্তিও দিছিলে, অস্থায়ীভাৱে এটা কাৰ্যালয় নিৰ্মাণ কৰিছিলে। কিন্তু ইয়াত আজিলৈকে সেই কাৰ্যালয় তেনেধৰণে পৰিতপ্ত অৱস্থাতে আছে। কোনো ধৰণৰ জলসিঞ্চন ব্যৱস্থা আজিলৈকে নহ'ল। সেই সময়ত কাৰিকৰীভাৱে যিটো বৰিং কৰিব লাগে বা পথাৰৰ মাজত যিটো ব্যৱস্থা কৰিব লাগে, তেনেধৰণৰ প্ৰাথমিক পৰ্যায়ৰ কামখিনি সেই সময়ত কৰিছিলে। কিন্তু তাৰ পিছৰ পৰ্যায়ত আজিলৈকে কাৰ মেৰ পাছত পৰি আজিলৈকে সেই জলসিঞ্চনৰ বিভাগটো কাৰ মানে গাফিলতিত আজি এনেধৰণৰ এটা অৱস্থাত আছে আমি গম নাপাওঁ। সেয়েহে আমি অসম চৰকাৰৰ জলসিঞ্চন বিভাগক আমি অনুৰোধ জনাব বিচাৰিছোঁ যে আমাৰ বৃহত্তৰ ঢিং অঞ্চলৰ কৃষকসকলৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ ঢিঙত থকা এই পৰিতপ্ত অৱস্থাত থকা এই জলসিঞ্চন বিভাগটো উন্নত পৰ্যায় কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। আৰু ইয়াৰ জৰিয়তে আমাৰ কৃষকসকলে উপকৃত হ'ব। আৰু বিশেষকৈ আজিৰ তাৰিখত এটা খেতি কৰিয়েই আমাৰ ঢিং অঞ্চলৰ ৰাইজে থাকিবলগীয়া হয় পানীৰ অভাৱত। গতিকে কিছু কৃষকে নিজাববীয়াকৈ পাৱাৰ পাম্প বহাই তেওঁলোকে জলসিঞ্চনৰ ব্যৱস্থা কৰিছে, যদিও চৰকাৰীভাৱে যিটো ব্যৱস্থা থাকিব লাগে আমাৰ বৃহত্তৰ ঢিং অঞ্চলে, আজিলৈকে সেই সুবিধাটো আজি তাৰিখলৈকে পোৱা নাই। আমি চৰকাৰক আৰু বিভাগীয় কৰ্তৃপক্ষক আমি অনুৰোধ জনাইছোঁ শীঘ্ৰে আমাৰ ঢিঙত থকা জলসিঞ্চনৰ বিভাগৰ ব্যৱস্থাটো কৃষকসকলে উপকৃত হোৱাকৈ বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। ঢিঙৰ পৰা সুষমা খাতুনৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।